নাজিৰ আহমেদ, আগন্তুক নিৰ্বাচনত নভবা নিচিনা কিবা হ'ব নেকি? বিজেপিত আৰম্ভ হৈছে খহনীয়া, সেই খহনীয়াই এতিয়া চিন্তাত পেলাইছে একাংশ নেতা কৰ্মীক। কাৰণ এইবাৰ কৰ্ণাটকৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰীয়ে যোগদান কৰিছে কংগ্ৰেছত। ইজনৰ পাছত সিজন নেতাই হয়তো দল ত্যাগ কৰিছে, নহয় আন দলত যোগদান কৰিছে। সেই খবৰ আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ, এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। বিজেপিত ব্যাপক খহনীয়া আৰম্ভ হৈছে। এই খহনীয়াক লৈ এতিয়া চিন্তিত হৈ পৰিছে বিজেপি শিবিৰ। ইজনৰ পাছত সিজনকৈ বিজেপি নেতাই দল ত্যাগ কৰিছে, ইজনৰ পাছত সিজন নেতাই আন দলত যোগদান দিছে। বিধানসভা নিৰ্বাচনত টিকট বঞ্চিত হোৱাৰ পিছতে দলটোত ব্যাপক ৰূপত খহনীয়া আৰম্ভ হৈছে, আৰু এইবাৰ দল ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিলে বিজেপিৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰীয়ে। বিজেপিৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী লক্ষ্মণ চাবাৰীৰ কংগ্ৰেছত যোগদান, আৰু কংগ্ৰেছত যোগদান কৰাৰ পাছতে বিজেপিৰ মাজত ব্যাপক চিন্তা দেখিবলৈ পোৱা গৈছে। বিজেপিৰ পৰা টিকট নাপায় দল ত্যাগ কৰিছে লক্ষ্মণে। আজি কংগ্ৰেছত উষ্ম আদৰণি জনোৱা হয় প্ৰাক্তন উপ মুখ্যমন্ত্ৰীগৰাকীক, আৰু দল ত্যাগৰ পিছতে বিজেপিক তীব্ৰ আক্ৰমণ কৰে নেতাগৰাকীয়ে, তীব্ৰ সমালোচনা কৰে বিজেপিক। বহু বিধায়ক এইবাৰ টিকট লাভৰ পৰা বঞ্চিত হৈছে কৰ্ণাটক বিজেপিত, আৰু বঞ্চিত হৈ তেওঁলোকে হয়তো দল ত্যাগ কৰিছে, নহয় আন দলত যোগদান কৰিছে। কিছুদিন পূৰ্বে একাংশ দলীয় নেতাকৰ্মীয়ে বিজেপি ত্যাগ কৰি আন দলত যোগদান কৰাৰ খবৰ আহিছিল। তাৰ পাছতে বিজেপিত ব্যাপক চিন্তা চৰ্চা দেখিবলৈ পোৱা গৈছিল, যিহেতু নিৰ্বাচন সমাগত। 10 মে'ৰ পৰা কৰ্ণাটকত বিধানসভা নিৰ্বাচন, 13 মে'ত ফলাফল ঘোষণাৰ কথা। গতিকে এই নিৰ্বাচনৰ আগ মুহূৰ্তত, এইখিনি ক্ষণত যেতিয়া বিজেপি এৰিছে, আৰু তাতকৈ চাঞ্চল্যকৰ কথাটো হ'ল বিজেপি ত্যাগ কৰাৰ পাছতে যিসকল নেতাই বিজেপি ত্যাগ কৰিছে তেওঁলোকে তীব্ৰ আক্ৰমণ কৰিছে দলটোক। যিটো দলত তেওঁলোক পূৰ্বে আছিল সেই দলটোৰ দুখ ত্ৰুটি তেওঁলোকে সমাজৰ আগত, ৰাইজৰ আগত ৰাজহুৱাকৈ তেওঁলোকে দেখুৱাই দিছে। বিজেপিৰ স্বভাৱ চৰিত্ৰক লৈ তেওঁলোকে প্ৰশ্ন কৰিছে, বিজেপি নেতাকৰ্মীলৈ তেওঁলোকে সন্দেহৰ আঙুলি টুৱাইছে, আৰু তেওঁলোকে কৈছে যে বিজেপি দেশৰ বাবে, কৰ্ণাটকৰ বাবে ক্ষতিকাৰক। তেনেধৰণৰ অভিযোগ কৰি তেওঁলোকে আন আন দলত যোগদান কৰিছে, আৰু লক্ষ্মণ চাবাৰীয়ে কালি তেওঁ বিজেপি ত্যাগ কৰিছিল আৰু আজি কংগ্ৰেছত যোগদান কৰিছে। কংগ্ৰেছত তেওঁ বিপুল আদৰণি জনোৱা হয়, আৰু কংগ্ৰেছে কৈছে যে লক্ষ্মণ চাবাৰীৰ যোগদানে কংগ্ৰেছক 30খনতকৈ অধিক আসন পোৱাত সুবিধা কৰি দিব, সহায় কৰি দিব বুলি কোৱা হৈছে। কেৱল লক্ষ্মণ চাবাৰী বুলি নহয়, ইতিপূৰ্বে কংগ্ৰেছ কেইবাজনো প্ৰভাৱশালী আৰু জ্যেষ্ঠ নেতাই কৰ্ণাটকত বিজেপি ত্যাগ কৰিছে, সেই খবৰ ইতিমধ্যে আমি প্ৰকাশ কৰিছোঁ। কিন্তু নিৰ্বাচনৰ প্ৰাক্ষণত বিজেপিতে যি খহনীয়া, এই খহনীয়াই কৰ্ণাটকত যে দলটোক ক্ষতি কৰিব, সেয়া এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে। বিজেপিৰ এটা পৰাজয়ৰ ভয় দেখিবলৈ পোৱা গৈছে। শক্তিশালী বিজেপি নেতাই দল ত্যাগ কৰিছে, বিপদত পৰিছে কৰ্ণাটকৰ বিজেপি, কাৰণ ইজনৰ পাছত সিজন নেতাই দল ত্যাগ কৰিছে। বিধানসভা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা ইতিমধ্যে প্ৰকাশ কৰা হৈছে, আৰু প্ৰাৰ্থী তালিকা প্ৰকাশ কৰাৰ পাছতে বিজেপিত যেন এক প্ৰকাৰ বিদ্ৰোহ আৰম্ভ হৈছে। তালিকা প্ৰকাশৰ এদিনৰ পিছতে দল ত্যাগ কৰিছিল জ্যেষ্ঠ একাংশ বিজেপি নেতাই, দুই শক্তিশালী বিজেপি নেতা, এইজন লক্ষ্মণ চাবাৰী আৰু ভদপ্পা গৌড়াই বিজেপি ত্যাগ কৰিছিল, আৰু পৰাজয়ৰ ভয়ত ইজনৰ পাছত সিজনে এৰিছে। আৰু বিশেষকৈ পৰাজয়ৰ ভয়ত বিজেপিয়ে আকৌ বহু প্ৰাৰ্থীৰ টিকট কাটিছে। গতিকে এই যে কাৰবাৰটো হৈছে, এই কাৰবাৰটোলৈ বিজেপিত এতিয়া ব্যাপক চিন্তা, দুঃচিন্তা দেখিবলৈ পোৱা গৈছে। কি হয় বিজেপিৰ ফলাফল, কি হয় কৰ্ণাটক বিজেপিয়ে কি ফলাফল দেখুৱায়, তাক লৈ যথেষ্ট এতিয়া চিন্তা চৰ্চা আৰম্ভ হৈছে। ইতিবাচক নেতিবাচক দুই ধৰণে আলোচনা হৈছে। গতিকে বিজেপিতে যি খহনীয়া, এই খহনীয়াই আগন্তুক নিৰ্বাচনত দলটোক ফলঠেকত পেলাব বুলি বহুতেই আশংকা ব্যক্ত কৰিছে। কাৰণ বিজেপিয়ে যথেষ্ট নতুন মুখ চিনাকি কৰোৱাই দিছে এইবাৰৰ নিৰ্বাচনৰ বাবে। কাৰণ পুৰণি যিসকল নেতাকৰ্মী আছিল, বা পুৰণি যিসকল, আনকি যিসকল বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰিয়ে আছিল, তেওঁলোকৰো টিকট কৰ্তন কৰা হৈছে, নতুন মুখ চিনাকি কৰি দিয়া হৈছে। গতিকে স্বাভাৱিকতে তেওঁলোকৰ ক্ষোভ আছে, কাৰণ ছিটিং MLA এজনক যেতিয়া টিকট কৰ্তন কৰা হয়, তেওঁক স্বাভাৱিকতে তেওঁ বিদ্ৰোহ কৰিবই। গতিকে টিকট নাপায় ইজনৰ পাছত সিজন বিজেপি বিধায়কে দল ত্যাগ কৰিছে, বিজেপি নেতাই দল ত্যাগ কৰিছে আৰু আন আন দলত যোগদান কৰিছে। গতিকে 10 মে'ৰ নিৰ্বাচন বিজেপিত এই যি খহনীয়া, এই খহনীয়া দলটো ফলঠেকত পেলাব বুলি আশংকা কৰা হৈছে। গতিকে এই যি ক্ষতি, এই ক্ষতি কেনেকৈ পূৰণ কৰে বিজেপিয়ে, সেয়া লক্ষণীয় হ'ব।